রাজ্যের সংগীত আর অভিনয় জগত কপনি বিনিয়োগের কথা কলেই উৎসব খাই উঠে শিল্পী সকল সুমি বরার নাম ললেই বিচাই ডকাদি ডাকে স্যার বাইদেউ সকলের গা দিকচুর পরা দীপলিনালো যতীনের পর প্রস্তুতি লো ইজনের পাছত সিজনে প্রতিক্রিয়া দি পোৱা নাই তত সৌসিদিনালৈ একেলগে গান গাই নাচি বাগি থকা সুমিক আজি কোনেও চিনি নাপায়। ঘটনাত নাম সাঙুর খার পিছতে প্রস্তুতি পরাশরে কলে মই দুটা গানৰহে কোরিওগ্রাফি করাইছিল। জনপ্রিয় গায়িকা দীপলিনা ডেকাই গাইছিল সুমি বরার বিয়ার থিম সং, কিন্তু আরক্ষীর জেরাত বিশাল ফুকনে তেওঁর নাম লওয়ার পিছতে দীপলিনায় কলে মই কতো বিনিয়োগ করা নাই। এই ধরনের কথার লগত কোনো ধরনের ফিনান্সিয়াল কোনো ধরনের ব্যবসায়িক কোনো ধরনের বিনিয়োগের সম্পর্কত বা রিলেশনত মই নাই, কোনো ধরনের লেনদেনের সম্পর্কত মই তেওঁলোকৰ লগত নাছিলো। বিতর্কত প্রথমে আহিছিল গায়ক দীক্ষু শর্মা, দীক্ষুর ঘরত আছিল সুমি আর তার্কিক বরা। তারপর দীক্ষুয়ে কলে মূর ঘরত থাকিলে অহার সময় বিতর্ক হওয়া নাছিল। না না, মই তো রাখি থা নাই, সিহতে আহিছিল। এটা আমার ঘর তো বহুত মানুহে আহে, এটা এইটো কথা মই ভবা নাছিল যে মই আরক্ষীক খবর দিব লাগে, কারণ আরক্ষীরা তেওঁলোক বিচাৰি মই তেওঁলোকক ইয়াৰ পৰা যাবলৈহে কৈছিলোঁ আরক্ষীৰ তাত। তারকা অভিনেতা যতীন বৰায়ো সামাজিক মাধ্যমত দিছে স্পষ্টীকৰণ। ট্ৰেডিংত মই ধন বিনিয়োগ কৰা আৰু ৰাঘৱত সুমি আৰু বিশালে ধন বিনিয়োগ কৰা বাতৰি গুকাত মিছা। বিতৰ্কত নাম সাঙুৰ খাইছিল গায়িকা গীতালী দেৱীৰো, কিন্তু গায়িকাগৰাকীয়ে কলে মই সুমি বৰাক চিনি নাপাওঁ। যে মোৰ সেই মানুহখিনিৰ লগত সুমি বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই আৰু মই তেওঁলোকক নাজানো ক'ত আছে। ইয়াৰ মাজতে সংবাদৰ শিৰোনাম দখল কৰিলে সুমি বৰাৰ জিম ট্ৰেইনাৰ তন্দ্ৰামণিয়ে। তন্দ্ৰামণিয়ে সংবাদ মাধ্যমত কলে সুমি বৰাই মোক মাহিলী 15,000 টকা দিছিল। ট্ৰেইনিং কৰাৰ বিনিময়ত মোক পইচা দিছে, মই এক্সাৰচাইজ কৰাওঁ, ডায়েট দিছোঁ বা ছাপ্লিমেণ্টে লৈছে, সেই হিচাপে তেওঁ মোক পইচা দিছে। আৰু পইচা মোৰ আজিলৈকে তেওঁৰ পৰা কেচ হোৱা নাই, ডাইৰেক্ট গুগল পে' কৰিছে আৰু গুগল পে'ৰ ষ্টেটমেণ্ট মোৰ লগত আছে। ইপিনে সকলোতে সুমি বৰাৰ নাম চৰ্চালৈ অহাৰ সময়তে সুমিয়ে সাজি থকা ঘৰৰ বাথৰুম পৰ্যন্ত আহিছে চৰ্চালৈ। একাংশই ক'বলৈ ধৰিলে যে সুমিৰ বাথৰুমটোত হেনো লগোৱা হৈছে সোণৰ পানী চৰোৱা কমোড আৰু গোল্ড প্লেটেড টাইলছ। এই সন্দৰ্ভত স্পষ্টীকৰণ দিলে ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মাই। কৰিশ্মাই কলে সোণৰ নহয়, সোণালী ৰঙৰ কমোড আৰু টাইলছে লগাইছিল সুমিৰ বাথৰুমত। এটা পৰিছিল ৱাশ্ৰুমত আমাৰ গোল্ডেন টাইলছ আৰু গোল্ডেন কুমুদ, সেইটো আপোনাৰ এটা থিম ডিজাইন কৰা গৈছিলে, সেইটো আমি কৰি দিছিলোঁ। এতিয়ালৈকে ফিক্স হোৱা নাই, যিহেতু কামটো অকল 70% হৈছে। আমি মই একচুৱেলি বুজি পোৱা নাই এইটোত মই কি ক'ব লাগে। ডব্লিউ চিটো এইটো জাষ্ট এটা গোল্ড কালাৰ হয়, ইটছ নট গোল্ড 24-কেৰেট গোল্ড নহয়। জনপ্ৰিয় গায়ক মন্তুমণি শইকীয়াৰো নাম লৈছিল বিশাল ফুকনে। তাৰপিছতে সংবাদ মাধ্যমত বাতৰি পৰিৱেশন হোৱাৰ পিছতে ক্ষুব্ধ হৈ পৰে গায়ক মন্তুমণি। মন্তুমণিৰ ক্ষোভ নিউজ চেনেলবোৰে মোক এবাৰ শুনি ল'ব পাৰিলে। সুমিক চিনি পাওঁ, সুমিৰ লগত এটা গানত কাম কৰিছোঁ মই, আপোনালোকে জানে। তাৰ বাহিৰে কোনো বিশাল ফুকনক মই আজিলৈকে লগ পোৱা নাই আৰু তাত কোনো মই পইচা বিনিয়োগ কৰা নাই। ভুল তথ্য অসমবাসীৰ আগত দিছে, যোনটো মোৰ সন্মানত আঘাত কৰিছে। জানিব পৰা মতে এই সকলো তাৰকা শিল্পীয়ে বিশাল ফুকনৰ ওচৰত বিনিয়োগ কৰিছে। বিশাল ফুকনে আৰক্ষীৰ জেৰাত লৈছে বহুজনৰ নাম, পিছে বিশালৰ বায়েক সুমি বৰাৰ সৈতে বিভিন্ন কামৰ সূত্ৰে জড়িত হৈ পৰা শিল্পীসকলে এতিয়া সুমিৰ নাম শুনিলেই থৰকাচুটি হেৰুৱাইছে। উল্লেখযোগ্য যে তেওঁলোকে বিনিয়োগ কৰিলেও তেওঁলোক দোষী নহয়, বিপৰীতে আন সকলো বিনিয়োগকাৰীৰ দৰে এওঁলোকো বিশাল সুমিৰ প্ৰতাৰণাৰ ভুক্তভোগীহে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।